হেল্ল' মাই ডিয়েৰ ষ্টুডেণ্টছ হাও আৰ ইউ হোপ ইউ আৰ ৱেল টুডে' আই এম গয়িং টু ডিছকাছ এবাউট ছ'চিয়েল চেইঞ্জ আজি আমি আলোচনা কৰিম সামাজিক পৰিৱৰ্তনৰ বিষয়ে আমি সকলোৱে জানো যে আচলতে পৰিৱৰ্তন হ'ল আমাৰ প্ৰকৃতিৰ এটা নিয়ম আৰু আচলতে পৰিৱৰ্তনৰ জৰিয়তে আমি আমাৰ নিজৰ যি ঐতিহ্য যি আমাৰ পৰম্পৰা অতীত পৰম্পৰা সেই সকলোবোৰ নতুনৰ পৰা আমাৰ পুৰণি হয় আৰু আকৌ ঠিক তেনেকৈ আমাৰ আচলতে পুৰণিৰ পৰা নতুনলৈ আমি সদায় গতি কৰোঁ আমি এতিয়া আলোচনা কৰিম ইংৰাজী আৰু অসমীয়া দুয়োটাতে যাতে আমাৰ সকলোৱে আমাৰ মহাবিদ্যালয় সকলো ছাত্ৰ ছাত্ৰী অকল মহাবিদ্যালয় বুলি নহয় সকলো ছাত্ৰ ছাত্ৰীয়ে যাতে সহজে বুজিবলৈ সক্ষম হ'ব পাৰে পৰিৱৰ্তন হ'ল প্ৰকৃতিৰ নীতি আমি সকলোৱে জানো যে প্ৰত্যেক সমাজে নিজৰ পন্থাৰে আচলতে পৰিৱৰ্তনৰ নীতিবোৰ অনুসৰণ কৰে আমি সকলোৱে জানো যে আমাৰ প্ৰত্যেকখন সমাজ ব্যৱস্থাৰে নিজস্ব পন্থাৰে এটা পৰিৱৰ্তনৰ নীতি সদায় অনুসৰণ কৰে ইট মিনচ এই ছ'চাইটি ফ'ল'জ দ্য প্ৰিন্সিপল অফ চেঞ্জিছ ইন ইটছ অ'ন ৱে উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে আচলতে প্ৰগতিশীল সমাজ এখনত এই ৰক্ষণশীল সমাজতকৈ পৰিৱৰ্তনৰ গতি দ্ৰুত হোৱা দেখা যায় বিভিন্ন কাৰক আৰু শক্তিৰ দ্বাৰা এই সামাজিক পৰিৱৰ্তন সংঘটিত হয় ইয়াত আমি সকলোৱে জানো যে কি যে ইন এ প্ৰগ্ৰেছিভ চ'চাইটি দ্য স্পীড অফ চেঞ্জেছ ইজ ফাষ্টাৰ দেন ইন এ কনজাৰ্ভেটিভ ছ'চাইটি কাৰণ আমি জানো যে যিবোৰ আমাৰ সংৰক্ষণশীল সমাজ ব্যৱস্থা সেই সংৰক্ষণশীল সমাজ ব্যৱস্থাত পৰিৱৰ্তন হ'বলৈ যাওঁতে মানুহবোৰ সজাগ হ'ব লাগিব সচেতন হ'ব লাগিব আৰু সেই সজাগ আৰু সচেতন হ'বলৈ যাওঁতে যথেষ্ট পৰিমাণে আমাক সময়ৰ পৰি আমাক প্ৰয়োজন হয় আৰু কিন্তু আনহাতে যিবোৰ নেকি প্ৰগতিবাদী যিবোৰ সমাজ ব্যৱস্থা যিবোৰ সমাজ ব্যৱস্থাত ব্যক্তিসকলৰ চিন্তাধাৰাবোৰ উন্নত বা যথেষ্ট ধৰণৰ আগবঢ়া সেইবোৰ সমাজ ব্যৱস্থাত আছে যে আচলতে পৰিৱৰ্তন সোনকালে হোৱাটো সদায় আমি দেখা পাওঁ ইয়াতকৈ আমি কব পাৰো যে আহ যে সামাজিক আন্তঃসম্বন্ধ আন্তক্ৰিয়া সামাজিক প্ৰক্ৰিয়া আৰু প্ৰমূল্যবোধৰ ব্যৱস্থাত হোৱা পৰিৱৰ্তনৰ বাবে সমাজত যি পৰিৱৰ্তন ঘটে তাকেই সামাজিক পৰিৱৰ্তন বুলি কোৱা হয় এতিয়া আমি যদি ক'বলৈ যাওঁ যে আমাৰ সামাজিক আন্তঃসম্বন্ধ বা যোৱা যাক আমি কওঁ ছ'চিয়েল ইণ্টাৰিক্শ্যনছ এণ্ড এণ্ড ইন ইণ্টাৰ ৰিলেশ্যনছ আন্তঃসম্বন্ধ আন্তঃপ্ৰক্ৰিয়া আৰু আচলতে আমাৰ যিবোৰ নেকি প্ৰমূল্যবোধৰ যি আমাৰ পৰিৱৰ্তন এতিয়া আমি সকলোৱে জানো যে কি আজি যি আমি দেখি আছোঁ কাইলৈ সি কিন্তু একে হৈ নাথাকে যেনে ফৰ এক্সাম্পল আজি আমাৰ যি চিন্তাধাৰা আজি আমাৰ যি মানসিকতা সেই মানসিকতা কিন্তু অহা দহ বছৰলৈ সি একেই ধৰণৰ হৈ থাকিব বুলি কেতিয়াও আমি ক'ব নোৱাৰোঁ কিয়নো সময়ে সকলোবোৰ আচলতে আমাক সলনি কৰি তোলে কাৰণ এই এনেধৰণৰ চিন্তাধাৰাবোৰ যে সামাজিক আন্ত সম্বন্ধ সামাজিক কাৰক ই এন এনেধৰণৰ পৰিৱৰ্তনকে সাধাৰণতে কি বুলি কোৱা হয় যে সামাজিক পৰিৱৰ্তন বুলি কোৱা হয় কোৱা হয় যে সামাজিক সংৰচনা আৰু সংগঠন সামাজিক কাৰ্য মানুহৰ জীৱন ধাৰণ পদ্ধতিত হোৱা পৰিৱৰ্তনো সামাজিক পৰিৱৰ্তনৰ অন্তৰ্গত সেইটো একেবাৰে সত্য যে সামাজিক সংৰচনা সামাজিক সংগঠন যে মানুহৰ জীৱন ধাৰণৰ পদ্ধতিত আজি আজিকালি যথেষ্ট ধৰণৰ পৰিৱৰ্তন আমি দেখা পাওঁ তাত নেকি কওঁ আমি মানুহৰ লাইফ ষ্টাইল বুলি অ'কে চেঞ্জিছ আগতে আমি যেনেধৰণৰ পেণ্টবোৰ পিন্ধিছিলোঁ যেনেধৰণৰ আমি চাৰ্টবোৰ পিন্ধিছিলোঁ ছাপ'জ ফৰ এক্সাম্পল আজি ফাইভ ইয়াৰ্চৰ আগত আমাৰ কি আছিলে এণ্ড্ৰইড মোবাইলৰ ক্ষেত্ৰত যদি আমি ক'বলৈ যাওঁ যে আমাৰ হাতত মোবাইলবোৰ কি আছিলে টু জি মোবাইল আছিলে সৰু সৰু মোবাইল আছিলে কিন্তু বৰ্তমান সময়ত কি আহিলে আমাৰ আমাৰ হাতত আহিলে ফ'ৰ জি মোবাইল আমাৰ লাইফষ্টাইল সলনি হ'ল আমাৰ জীৱনশৈলী আমাৰ সলনি হৈছে ছ' এই সকলোবোৰক আমি কি বুলি ক'ব পাৰোঁ যে আচলতে আমি সমাজ পৰিৱৰ্তন ক'ব পাৰোঁ চ' হেৰি এম জনচনে কৈছিলে তেওঁৰ এখন কিতাপ আছিলে যে আছে যে আচলতে বেচিক ছ'চিয়লজিকেল প্ৰিন্সিপালচত আকাৰ গতি পাৰস্পৰিক সম্বন্ধ সংৰচনাত্মক পৰিৱৰ্তনসহ সামাজিক পৰিৱৰ্তনৰ প্ৰক্ৰিয়াৰ বিষয়ে ব্যাখ্যা আগবঢ়াইছে চ' এনেধৰণৰ বা যে আছে যে আচলতে বিষয়বস্তুবোৰৰ ওপৰত হেৰি এম জন জনছনে বিশেষকৈ আলোচনাবোৰ আগবঢ়াইছে এতিয়া আমি কিছুমান ডেফিনেশ্যনছ আমি সংজ্ঞামোৰে আমি আলোচনা কৰিম মেকাইভাৰ পেজে কৈছে যে ছ'চিয়েল চেইন He refers to a process responsive to many types of senses, to senses in the man-made conditions of life, to senses in the attitudes and beliefs of man, and to the senses that go beyond the human control to the biological and the physical nature of things. Yet, Koi says যে সামাজিক পৰিৱৰ্তন হ'ল বিভিন্ন প্ৰকাৰৰ পৰিৱৰ্তনৰ প্ৰতি সংবেদনশীল এক ধাৰাবাহিক প্ৰক্ৰিয়া যিয়ে জীৱনৰ মানৱ সৃষ্ট পৰিস্থিতি ব্যক্তিৰ মনোভাৱ আৰু বিশ্বাস আৰু ব্যক্তিৰ নিয়ন্ত্ৰণৰ বাহিৰৰ জৈৱিক আৰু ভৌতিক স্বৰূপ আদি অনেক দিশক সামৰি লয় ইট মিনচ ফিজিকেল বায়'লজিকেল এই সকলো ধৰণৰ যিবোৰ নেকি পৰিৱৰ্তন সেই সকলোবোৰকে সামৰি পেলাই মেকাই ভাড়াৰ ৰূপে যে কি বুলি কৈছে যে সামাজিক প্ৰক্ৰিয়া যে সামাজিক পৰিৱৰ্তন বুলি তেওঁৰ সংজ্ঞাটো আগবঢ়াইছে ইয়াৰ পিছত এম ই জনছে কৈছে যে ছ'চিয়েল চেইঞ্চ ইজ এ টাৰ্ম ইউজ টু ডেছক্ৰাইব এ ভেৰিয়েচনছ ইন অৰ মডিফিকেশ্যন অফ এনি এছপেক্ট অফ ছ'চিয়েল প্ৰচেচেছ ছ'চিয়েল পেটাৰ্ণছ ছ'চিয়েল ইণ্টাৰিকচনছ অৰ ছ'চিয়েল অৰ্গেনাইজেশ্যনছ ইয়াত কোৱা হৈছে যে এম ই জনছে কৈছে যে কি যে সামাজিক প্ৰক্ৰিয়া সামাজিক আৰ্হি সামাজিক আন্তঃসম্বন্ধ বা সামাজিক সংগঠনৰ যিকোনো দিশৰ ভিন্নতা বা ৰূপান্তৰকে সামাজিক পৰিৱৰ্তন ভুলে ইট মিনছ যে সামাজিক প্ৰক্ৰিয়া সামাজিক আৰ্হি সামাজিক আন্তঃসম্বন্ধ আৰু সামাজিক সংগ সংগঠনৰ যিকোনো দিশৰ ভিন্নতা ইট মিনচ এই সকলোবোৰ দিশৰ ভিন্নতা বা আচলতে পৰিৱৰ্তনকে কি বুলি কোৱা কৈছে তেওঁ যে সামাজিক পৰিৱৰ্তন বুলি কৈছে কিংছলে ডেভিছে কৈছে আকৌ যে বাই চেইঞ্চ বাই ছচিয়েল চেইঞ্চ ইজ মেইন অনলি চাৰ্ছ অল্টাৰেশ্যন এজ অ'কাৰ ইন ছ'চিয়েল অৰ্গেনাইজেশ্যন ডেট ইজ ষ্ট্ৰাকচাৰ এণ্ড ফাংচনছ অফ ছ'চাইটি ইয়াত আমি অসমীয়াত যদি কওঁ ইয়াক আমিত ক'ব লাগিব যে কি যে সামাজিক পৰিৱৰ্তনৰ দ্বাৰা বিশেষকৈ সামাজিক সংগঠনত সংগঠিত আচলতে পৰিৱৰ্তনকেই বুজোৱা হয় অৰ্থাৎ সামাজিক সংৰচনা আৰু ইয়াৰ কাৰ্যাৱলীৰ পৰিৱৰ্তনক সামাজিক পৰিৱৰ্তন বুলি ক'ব পাৰি ইয়াত কি বুলি কৈছে যে সামাজিক পৰিৱৰ্তনৰ দ্বাৰা বিশেষকৈ সামাজিক সংগঠনত সংগঠিত হোৱা পৰিৱৰ্তনকে যে সামাজিক পৰি পৰিৱৰ্তন বুলি কোৱা হৈছে ইট মিনছ সামাজিক পৰিৱৰ্তনৰ ফলস্বৰূপত যি সামাজিক সংগঠনত যিবোৰ পৰিৱৰ্তনৰ সৃষ্টি হয় ইয়াকেই সামাজিক পৰিৱৰ্তন বুলি কৈছে কিংছলি আকৌ হেৰি জনচনে ইয়াত আমাক কৈছে যে একৰ্ডিং টু হেৰি জনচন দে আৰ ফাইভ কাইণ্ডছ অফ চেঞ্জেছ ডেট আণ্ডাৰ ছচিয়েল চেঞ্জেছ ইয়াত কৈছে যে কি যে হেৰি জনচনৰ মতে যে সামাজিক পৰিৱৰ্তন পাঁচ প্ৰকাৰৰ পৰিৱৰ্তনৰ দ্বাৰা সংঘটিত হয় এক নম্বৰত কোৱা হৈছে চেঞ্জেছ ইন চছিয়েল ভেলিউজ ইয়াক আমি ক'ব পাৰোঁ সামাজিক প্ৰমূল্যগত আচলতে পৰিৱৰ্তন সেইটোক হৈ সামাজিক পৰিৱৰ্তন কাৰণ কিয়নো সামাজিক প্ৰমূল্যবোৰ কেতিয়াও স্থায়ী নহয় ই সদায় গতিশীল হয় আজি যি ভাল হৈছে কাইলৈ সি আমাৰ কাৰণে ভাল নহ'বও পাৰে চ'নজি চিন ভেলুচ কাৰণ সামাজিক যিবোৰ নেকি আচলতে আমাৰ প্ৰমূল্যবোৰ আছে নীতি নিয়মবোৰ আছে সেইবোৰ সদায় সলনি হৈ থাকে দুই নম্বৰত ক'ব পাৰি দুই নম্বৰত উল্লেখ কৰিছিলে হেৰি জনচনে ইন নাম্বাৰ টু ইনষ্টিটিউচনেল চেঞ্জেছ ইয়াত কৈছে যে সং সংস্থত পৰিৱৰ্তন এগেইন চিত কোৱা হৈছে চেইঞ্জ ইন ডিষ্ট্ৰিবিউট অফ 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 প্ৰচেচনছ এণ্ড ৰিৱাৰ্ডছ ইয়াত ইয়াত কোৱা হৈছে যে সম্পত্তি আৰু আচলতে পুৰস্কাৰ বিতৰণত পৰিৱৰ্তন নাম্বাৰ ফ'ৰত কোৱা হৈছে চেইঞ্জ ইন পাৰ্চনেল আউটলুক ব্যক্তিগত দৃষ্টিভংগীৰ পৰিৱৰ্তন সেইটোতো আমি সকলো দেখা পাইছোঁৱেই যে আমাৰ ব্যক্তিগত দৃষ্টিভংগীৰ পৰিৱৰ্তন কেনেকৈ সলনি হয় এণ্ড আৰু আমাৰ একেবাৰে মানে পাঁচ নম্বৰত কোৱা হৈছে যে কি যে ব্যক্তিৰ যোগ্যতা অৰ্হতা বা মনোভাৱৰ পৰিৱৰ্তন ইয়াক আমি ক'ব পাৰোঁ চেইঞ্জ ইন এবিলিটিছ অ'ৰ এটিটিউড অৱ অফ পাৰ্চনছ যে এজন ব্যক্তিৰ মনোভাৱৰ পৰিৱৰ্তন চ' এই আচলতে পাঁচটা দিশ সামৰিহে সামাজিক পৰিৱৰ্তন হয় বুলি হেৰি জনছনে উল্লেখ কৰিছে এতিয়া আমি ওপৰৰ আমি যিবোৰ নেকি ডেফিনেশ্যনছবোৰ আলোচনা কৰিলোঁ সেই ডেফিনেশ্যনছবোৰৰ পৰা আমি কিছুমান সাধাৰণ কথা আমি জানিব পাৰোঁ যে সামাজিক পৰিৱৰ্তন নেকি বা ছ'চিয়েল চেঞ্জেছ ইয়াত আমি এক নম্বৰত ক'ব পাৰোঁ যে ছ'চিয়েল চেইঞ্জ ইজ এ প্ৰচেছ সামাজিক সামাজিক পৰিৱৰ্তন হ'ল এটা প্ৰক্ৰিয়া এণ্ড এগেইন আমি ক'ব পাৰোঁ যে ছ'চিয়েল চেইঞ্জ ইজ এ ইউনিভাৰ্চেল ফেনমেনা ইট মিনছ যে সামাজিক পৰিৱৰ্তন এক সাৰ্বজনীন পৰিঘটনা হয় সাৰ্বজনীন নহয় ইয়াত ই কোনো ব্যক্তিভেদে নহয় যে নহয় মোৰ মোৰ লগত পৰিৱৰ্তন হ'ব আপোনাৰ লগত পৰিৱৰ্তন নহ'ব ই ইউনিভাৰ্চেল কিয়নো পৰিৱৰ্তন হ'ল প্ৰকৃতিৰ নিয়ম এগেইন আমি এগেইন আমি জানিব পাৰিছোঁ যে কি যে ছ'চিয়েল চেইঞ্জ ইজ এ চেইঞ্জ ইন দ্য এটিটিউড এণ্ড বিলিফ অফ মেন যে সামাজিক পৰিৱৰ্তন হ'ল কি এজন ব্যক্তিৰ দৃষ্টিভংগী আৰু যে আচলতে বিশ্বাসবোৰৰ যিবোৰ পৰিৱৰ্তন সেইবোৰকো কি বুলি কোৱা হয় যে ছ'চিয়েল চেইঞ্জ বুলি কোৱা হয় আজি মই যি বিশ্বাস কৰিছোঁ কাইলৈ যদি মই সেই বিশ্বাস কৰা নাই বা আজি যি মোৰ দৃষ্টিভংগী কাইলৈ যদি মোৰ দৃষ্টিভংগী সলনি হয় ইয়াকো আমি কি কি বুলি ক'ব পাৰোঁ সামাজিক পৰিৱৰ্তন বুলি ক'ব পাৰোঁ এই কেনেকুৱা হৈছে যে ছ'চিয়েল চেইঞ্জ ইজ এ চেইঞ্জ ইন লাইফ ষ্টাইল অফ পিপুল লিভিং ইন এ ছ'চাইটি ইয়াত কি বুলি কৈছে যে সামাজিক পৰিৱৰ্তন ব্যক্তিৰ জীৱনশৈলীৰ পৰিৱৰ্তন যে এজন ব্যক্তিৰ যদি জীৱনশৈলীৰ পৰিৱৰ্তন হৈছে তেনে ইয়াকো আমি কি বুলি ক'ব পাৰোঁ সামাজিক পৰিৱৰ্তন বুলি ক'ব পাৰোঁ এনে এগেইন আমি কি কি গম পাইছোঁ যে ছ'চিয়েল চেইঞ্জ ইজ এ চেইঞ্জ ইন ছ'চিয়েল ৰিলেশ্যনশ্বিপ যে সামাজিক পৰিৱৰ্তন সামাজিক সম্বন্ধৰ পৰিৱৰ্তন সামাজিক সম্বন্ধবোৰৰ পৰিৱৰ্তন সামাজিক পৰিৱৰ্তন বুলি আমি ক'ব পাৰোঁ এগেইন আমি গম পাইছো যে কি যে সশিয়াল চেঞ্জ ইজ এ চেঞ্জ ইন স্ট্রাকচার এণ্ড ফাংচনছ অফ সোসাইটি ইয়াত কোৱা হৈছে যে সামাজিক পৰিৱৰ্তন সামাজিক সংৰচনা আৰু ইয়াৰ ইয়ার পৰিৱৰ্তন পরিবর্তন আকল চেইঞ্জ ইজ এ চেঞ্জ ইন সশিয়াল পেটাৰ্ণছ সামাজিক পৰিৱৰ্তন সামাজিক আৰ্হিৰ পৰিৱৰ্তন এগেইন সসিয়াল চেইঞ্জ ইজ এ চেঞ্জ ইন সশিয়াল ভ্যালুজ সামাজিক পৰিৱৰ্তন সামাজিক আচলতে মূল্যবোধবোৰৰ পৰিৱৰ্তন চ' এনেধৰণৰ বিষয়বস্তুবোৰ আমি জানিব পাৰিছোঁ যে সামাজিক পৰিৱৰ্তন মানে কি এতিয়া আমি আলোচনা কৰিম যে নেচাৰ এণ্ড কেৰেক্টাৰিষ্টিকছ অফ ছ'চিয়েল চেইঞ্জ যে সামাজিক পৰিৱৰ্তনৰ যে আমাৰ প্ৰকৃতি আৰু হ'ল বৈশিষ্ট্য কি কি সেই বিষয়ে আমি আলোচনা কৰিম এক নম্বৰত কোৱা হৈছে যে ছ'চিয়েল চেঞ্জ ইজ এ কণ্টিনোৱাছ প্ৰচেছ চেঞ্জেছ অফ এ ছ'চাইটি কেনট বি ষ্টপ য়েছ সামাজিক পৰিৱৰ্তন হ'ল কি এক অবিৰত প্ৰক্ৰিয়া চেঞ্জেছ অফ এ চচাইটি কেনট বি ষ্টপ কাৰণ সমাজৰ পৰিৱৰ্তন আমি কেতিয়াও বাধা প্ৰদান কৰিব নোৱাৰোঁ কিয়নো পৰিৱৰ্তন হ'ল প্ৰকৃতিৰ নিয়ম বা হ'ল প্ৰকৃতিৰ নীতি যে সৃষ্টি হয় ঠিক তেই এদিন ধ্বংস হব ইট মিনস ধ্বংসর আঁড় সৃষ্টি সৃষ্টির আড়ত হল ধ্বংস নাম্বার টু আমি কব পার চেঞ্জ ইজ এ নেচারেল প্রসেস ইন সাম সোসাইটিস ডিস প্রসেস অফ চেঞ্জেস মে বি ফাস্ট এন্ড ইন সাম আদার ইট মে বি স্লো ডিপেন্ডিং আপন দ্য নেচাৰ এণ্ড কেৰেক্টাৰ অৱ দেট ছ'চাইটি ইয়াত কি বুলি কোৱা হৈছে যে সামাজিক পৰিৱৰ্তনক আচলতে আমি প্ৰকৃতিগত যি আমাৰ নেকি প্ৰক্ৰিয়া বুলি আমি অভিহিত কৰিব পাৰোঁ আৰু সামাজিক পৰিৱৰ্তন কিছু কিছু ক্ষেত্ৰত অধিক দ্ৰুত হয় আৰু কিছু ক্ষেত্ৰত অলপ আচলতে শ্ল' হয় বুলি আমি ক'ব পাৰোঁ কিয়নো সেইখন সমাজ ব্যৱস্থাৰ যে সমাজ সমাজ ব্যৱস্থাৰ বা সমাজত বসবাস কৰা ব্যক্তিসকলৰ চিন্তাধাৰাৰ ওপৰত এখন সমাজৰ পৰিৱৰ্তনবোৰ সাধাৰণতে নিৰ্ভৰ কৰে একে নাম্বাৰ থ্ৰী আমি ক'ব পাৰোঁ ছ'চিয়েল চেইঞ্জ ইজ এ ইউনিভাৰ্চেল প্ৰচেছ সামাজিক পৰিৱৰ্তন হ'ল এক সাৰ্বজনীন প্ৰক্ৰিয়া ইষ্ট ইষ্ট ছ'চাইটি হেজ টু ফ'ল' দ্য প্ৰিন্সিপল অফ চেইঞ্জ যে প্ৰত্যেকখন সমাজেই যে পৰিৱৰ্তনৰ যিবোৰ নেকি নীতি আছে আদৰ্শবোৰ আছে সেইবোৰ আমি মানি চলিবই লাগিব কিয়নো ছ'চিয়েল চেইঞ্জ ইজ এ ইউনিভাৰ্চেল প্ৰচেছ কিয়নো পৰিৱৰ্তন হ'বই মানুহে পৰিৱৰ্তনক কেতিয়াও বাধা দি ৰাখিব নোৱাৰে চাৰি নম্বৰত আমি ক'ব পাৰোঁ যে ছ'চিয়েল চেঞ্জ ইজ ইনফ্লুৱেঞ্চ বাই টাইম ফেক্টৰ উইথ দ্য চেইঞ্জ অফ টাইম একজিষ্টিং ছ'চিয়েল ভেলু ছিষ্টেম কাষ্টম ট্ৰেডিশ্যন ফেইথ বিলিভ চেইঞ্জ গ্ৰেজুৱেলী হুইচ এজ এ হোল কণ্ট্ৰিবিউট টু প্ৰচেছ এ টু প্ৰচেছ অফ চেইঞ্জ ইয়াত আমি কি বুলি ক'ব পাৰোঁ যে সামাজিক পৰিৱৰ্তন সময়ৰ দ্বাৰা আচলতে আমাৰ প্ৰভাৱিত হয় ইনফ্লুৱেঞ্চ সময় সময়ৰ সূত্ৰত প্ৰচলিত সমাজৰ প্ৰমূল্যবোধ যে ৰীতি নীতি বা পৰম্পৰা ধৰ্ম বিশ্বাস আদিৰো ক্ৰমাগতভাৱে পৰিৱৰ্তন ঘটে যিয়ে সামগ্ৰিকভাৱে পৰিৱৰ্তনৰ প্ৰক্ৰিয়াটোলৈ অৰিহণা যোগায় কিন্তু আমি জানো যে কি সময় যে সময় আচলতে পৰিৱৰ্তনৰ মূল সূতা যে সময়ত পৰি আমাৰ কি হয় যে সামাজিক যিবোৰ মূল্যবোধ যিবোৰ ৰীতি নীতি সেই সকলোবোৰ আছে আচলতে পৰিৱৰ্তন হয় এগেইন আমি নাম্বাৰ ফাইভত আমি ক'ব পাৰোঁ যে ছ'চিয়েল চেইঞ্জ মে' বি প্লেণ্ট এজ ৱেল এজ আনপ্লেণ্ট যে সামাজিক যি আমাৰ পৰিৱৰ্তন সি আমাৰ পৰিকল্পিত বা অপৰিকল্পিত দুয়োটাই হ'ব পাৰে যে আমি প্লেন চেঞ্জো কৰিব পাৰোঁ বা আমি আনপ্লেণ্ড চেঞ্জো হ'ব পাৰে যিবোৰ নেকি প্লেন চেইঞ্জ অব এ ছ'চাইটি ইয়াত আমি ক'ব পাৰোঁ যে আচলতে প্লেন চেইঞ্জ অব এ ছ'চাইটি কামছ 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 থ্ৰু ভেৰিয়াছ স্কীমছ যে বিভিন্ন ধৰণৰ আঁচনি বা আমাৰ প্ৰজেক্টৰ জৰিয়তে যিবোৰ নেকি আমাৰ প্লেন চেঞ্জেছবোৰ হয় সমাজত যে আমাৰ পৰিকল্পিত যিবোৰ পৰিৱৰ্তন হয় সেই আচলতে পৰিৱৰ্তনবোৰ বিভিন্ন ধৰণৰ আঁচনিৰ জৰিয়তে যে যে আচলতে আমাৰ কি হয় যে আমাৰ পৰিৱৰ্তন হয় আনহাতে আমি ক'ব পাৰোঁ আন আনহাতে আমি ক'ব পাৰোঁ যে আম প্ৰাকৃতিক দুৰ্যোগ যেনে বানপানী যে ভূমিকম্প সুনামী খৰাং পৰিস্থিতি আগ্নেয়গিৰি উদগীৰণ আদিৰ দ্বাৰা সংঘটিত পৰিৱৰ্তন হৈছে পৰিকল্পনা আমাৰ পৰিকল কল্পনাবিহীন সমাজলৈ অহা পৰিৱৰ্তন এতিয়া ছাপ'জ ফৰ এক্সাম্পল আমাৰ যিমানবোৰ নেকি ভূমিকম্প হৈ আহিছে বান আমাৰ বানপানী হৈ আহিছে গৰাক খহনীয়া হৈছে সেই গৰা খহনীয়াৰ ফলত যিবোৰ পৰিৱৰ্তন হৈ আহিছে সামাজিক সাংগঠনিকবোৰ চেঞ্জ হৈছে সেইবোৰক কেতিয়া ইয়াক আমি কি বুলি ক'ব পাৰোঁ আনপ্লেণ্ড কাৰণ সেইবোৰ কেতিয়া মানুহে এক্সপেক্ট নকৰে মানুহৰ জীৱন উটি গৈছে ঘৰ বাৰী উটি গৈছে ঠাইবোৰ সলনি হৈছে জীৱন ধাৰণৰ প্ৰক্ৰিয়াবোৰ পৰিৱৰ্তন ইট মিনছ নেচাৰেল আচলতে ক্লাইমেটিছবোৰৰ ফলস্বৰূপে যিবোৰ নেকি আমাৰ পৰিৱৰ্তন হয় সেইবোৰক কি বুলি কোৱা হয় আনপ্লেণ্ড ছ'চিয়েল চেঞ্জেছ বুলি কোৱা হয় এগেইন কোৱা হৈছে যে ছচিয়েল চেঞ্জেছ ইজ দ্য চেঞ্জেছ ইন ছ'চিয়েল ইণ্টাৰিকচনছ পাৰ্চনছ পাৰ্চনেলছ এণ্ড ছ'চিয়েল ভেলু চিষ্টেম ইয়াত কৈছে যে সামাজিক পৰিৱৰ্তন হৈছে সামাজিক আন্তঃসম্বন্ধৰ পৰিৱৰ্তন ব্যক্তিগত লগতে সামাজিক প্ৰমূল্যবোধ পৰিৱৰ্তন আমাৰ প্ৰমূল্যবোধ যে পদ্ধতিৰ পৰিৱৰ্তন যে সামাজিক আমাৰ যিবোৰ নেকি আমাৰ প্ৰমূল্যবোধ বা আচলতে মূল্যবোধৰ পৰিৱৰ্তন সেয়া আমি সকলোৱে জানো যে আজি যি ভাল সি কাহিললৈ ভাল আমাৰ লাগিবও পাৰে তেনেকৈ ফৰ এক্সাম্পল আজি দহ বছৰৰ আগত যিবোৰ মেডিচিনেল ইফেক্ট আছিলে আমাৰ মাজত যিবোৰ মেডিচিন যে জ্বৰ হ'লে বুলি ক'লে কাষ কাষ হোৱালে বুলি ক'লে যি যিবোৰ মেডিচিন আমি ব্যৱহাৰ কৰিছিলোঁ বৰ্তমান সময়ত যদি আমি যদি চাবলৈ যাওঁ সেইবোৰ মেডিচিন কিন্তু বৰ্তমান ব্যৱহাৰ উপযোগী হৈ থকা নাই ইয়াৰ ঠাইত আন আন মেডিচিনে ঠাস পালে সেয়াই হ'ল পৰিৱৰ্তন যে সামাজিক বিশ্বাস পৰম্পৰাবোৰৰ যিবোৰ পৰিৱৰ্তন ইয়াকে কি বুলি কোৱা হয় যে আচলতে সামাজিক পৰিৱৰ্তন বুলি কোৱা হয় এইদিন কোৱা হৈছে একেবাৰে শেষত আমি ক'ব পাৰোঁ যে ছ'চিয়েল চেইঞ্জ মে' ক্ৰিয়েট চেইন ৰিয়েকশ্যন চেইনছ ইন এ ছিংগল ফেক্টৰ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি এছ'চিয়েটেড উইথ আদাৰ ফেক্টৰছ ইয়াত কোৱা হৈছে যে যে কি বুলি ক'ম সামাজিক পৰিৱৰ্তনে সমাজৰ শৃংখল প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিব পাৰে শৃংখল প্ৰতিক্ৰিয়া মিনছ চেইন কোনোৱে কাৰকৰ পৰিৱৰ্তনে যে প্ৰত্যক্ষ বা আচলতে পৰোক্ষভাৱে যিকোনো আন কাৰকৰ পৰিৱৰ্তন সংঘটিত কৰিব পাৰে ইট ইট মিনছ যে কোনো ধৰণৰ পৰিৱৰ্তনে বা ছিংগল ফেক্টৰে ডাইৰেক্টলিয়ে হওক বা ইনডাইৰেক্টলিয়ে হওক আন আন বিভিন্ন ধৰণৰ ফেক্টৰকো হওক বা আচলতে কাৰককো আমাক প্ৰভাৱিত কৰি তুলিব পাৰে ছাপ'জ ফৰ এক্সাম্পল যে আমাৰ বানপানীয়ে বানপানীয়ে অকল মানুহৰ জীৱনত অকল মানুহৰ জীৱন ধাৰণৰ আচলতে প্ৰক্ৰিয়াই নহয় মানুহৰ বিশ্বাস পৰম্পৰা ঘৰ বাৰী এই সকলোবোৰ পৰিৱৰ্তন কৰি তোলে যেনেকৈ ফৰ এক্সাম্পল ভূমিকম্প এই ভূমিকম্প হ'লে মানুহৰ কি হয় যে মানুহৰ চিন্তাধাৰাৰে পৰিৱৰ্তন হয় ঘৰ বাৰীৰে পৰিৱৰ্তন হয় থকা খোৱাৰে পৰিৱৰ্তন হয় সকলো ধৰণৰ পৰিৱৰ্তন হৈ পৰে কিছুমান সৰু সৰু এটা কাৰকেই এজন মানুহৰ জীৱনৰ বহুত যে আচলতে বেলেগ ধৰণৰ পৰিৱৰ্তন কৰি কৰি তুলিব পাৰে যে আমি ধৰি ললো ফৰ এক্সাম্পল যে কোনোবা এজন মানুহে কেতিয়াবা কোনোবা এটা বিশেষ দুখৰ কাৰণত নিজৰ জীৱন স সলনি কৰি তোলে নিজৰ জীৱনৰ যি আদৰ্শ জীৱনৰ যি গতিপথ জীৱনৰ যি নীতি সেইবোৰ আচলতে পৰিৱৰ্তন সাধন কৰি তোলে ইয়াৰ পিছত আঠ নম্বৰতে আমি ক'ব পাৰোঁ যে ছ'চিয়েল চেইন ইজ এ ইজ এ প্ৰডাক্ট অফ ইণ্টাৰেকশ্যন মেনি ফেক্টৰ যিচ ফেক্টৰ ছাৰ এডুকেশ্যন চাইন্স এণ্ড টেকন'লজি কালচাৰেল ফেক্টৰ চাইক'লজিকেল ফেক্টৰ আইডিয়লজিকেল ফেক্টৰ ইকনমিক ফেক্টৰ পলিটিকেল ফেক্টৰ এটচেট্ৰা ইয়াত কৈছে যে কি যে সামাজিক পৰিৱৰ্তন হৈছে বহু কাৰকৰ আন্তঃক্ৰিয়াৰ এক ফলশ্ৰুতি এই আচলতে বহু প্ৰক্ৰিয়া যে সমাজ পৰিৱৰ্তন কোনো এটা কাৰকৰ আচলতে কি বুলি ক'ম কোনো এটা কাৰকৰ দ্বাৰা প্ৰভাৱিত হৈ হোৱা নাই ইয়াত আচলতে আমাৰ বহুতো ধৰণৰ ফেক্টৰছবোৰ আমাৰ লুকাই যায় শিক্ষা বিজ্ঞান প্ৰযুক্তি সাংস্কৃতিক উপাদান মনোবৈজ্ঞানিক উপাদান আইডিঅলজিকেল আদৰ্শগত উপাদান অৰ্থনৈতিক উপাদান ৰাজনৈতিক উপাদান ইত্যাদিবোৰৰ যি আচলতে ফলশ্ৰুতিতহে আচলতে সামাজিক পৰিৱৰ্তনবোৰ হয় কাৰণ আমি জানো যে আচলতে যে কি হয় যে আমাৰ যেতিয়া মানুহ শিক্ষা পাইছিল তেনেকৈ ফৰ এক্সাম্পল আদিম যুগত মানুহ কি আছিলে যে আছিলে যে আদিম যুগত মানুহবোৰ আমাৰ নঙত আছিলে কিন্তু গোটেই শিক্ষাৰ পোহৰ পৰিলে আমাৰ কি হ'ল কাপোৰ পিন্ধিবলৈ ল'ল বোলে খাবলৈ ল'লে ভাল ঘৰ ঘৰ পানী থাকিবলৈ গ'লে সমাজ পাতি থাকিবলৈ ল'লে আৰু কি বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যে আমাৰ পঢ়াৰৰ লগে লগে আমাৰ কি হ'ল যে আমাৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ পঢ়াৰৰ লগে লগে আমাৰ যিবোৰ অসুবিধাবোৰ আছিলে সেই অসুবিধাবোৰ আমাৰ সুবিধালৈ পৰিৱৰ্তন হ'ল যে মানুহৰ চিন্তাধাৰাবোৰৰ পৰিৱৰ্তন হ'ল এনেকৈ আমি ফৰ এক্সাম্পল আগতে আমাৰ আপ বেক হাৰি আছিলে কি যে আমাৰ মোবাইল যে আমাৰ ইয়াতে মাৰি ইয়াতে মাৰিলোঁ টিপা গড়গাঁও পালেগৈ শিপা আগত আমি সৰুতে শুনিছিলোঁ ইট মিনছ আজিৰ যুগত কি সেইটো হ'ল মোবাইল বুলি ক'ব পাৰোঁ আমি আজিকালি যে ইয়াতে মাৰিলোঁ টিপা গড়গাঁও পালেগৈ শিপা ইট মিনছ ম'বাইল অ'কে চব এনেধৰণৰ ফেক্টৰচবোৰ আজি আমাৰ থাকে যে আমাৰ বিভিন্ন ধৰণৰ অৰ অৰ্থনৈতিক কাৰকৰ ওপৰত পৰি পেলাই বা ৰাজনৈতিক কাৰকৰ আচলতে আমাৰ প্ৰভাৱৰ জৰিয়তে সম যে আমাৰ সমাজৰ পৰিৱৰ্তন হৈ উঠিব পাৰে একেবাৰে শেষত আমি ক'ব পাৰোঁ যে ছ'চিয়েল চেইঞ্জ মে অকাৰ আইডাৰ পাৰ্চিয়েলি অৰ কমপ্লিটলি ইন দ্য একজিষ্টিং ষ্টেটাছ অৰ ইন প্ৰেক্টিচিছ চেইঞ্জেছ কাম টু ছ'চাইটি পাৰ্চিয়েলি থ্ৰু ৰিভলিউচনেৰি অ ইভলিউচনেৰী এপ্ৰ'চ ইয়াত কোৱা হৈছে যে সমাজৰ প্ৰচলিত ব্যৱস্থা বা স্থিতিত সামাজিক পৰিৱৰ্তনে আংশিক বা সম্পূৰ্ণভাৱে ক্ৰিয়া কৰিব পাৰে সমাজত আংশিকভাৱে বৈপ্লৱিক বা বিৱৰ্তনক্ৰমে পৰিৱৰ্তন হোৱা দেখা যায় চ' ইয়াত আজি আজি আমি কি কি বুজিলোঁ আজি আমি সমাজ পৰিৱৰ্তনৰ যি সমাজ পৰিৱৰ্তনো কি ইয়াৰ সংজ্ঞা আৰু সমাজ পৰিৱৰ্তনৰ বিভিন্ন ধৰণৰ আচলতে বৈশিষ্ট্যবোৰৰ বিষয়ে আমি আজি আমি গম পালোঁ আজি আমি আলোচনা কৰিলোঁ চ' ইয়াৰ আমি পৰৱৰ্তী আমি আছোঁ ভিডিঅ'ত ইয়াৰ আমি সামাজিক পৰিৱৰ্তনৰ আন আন বিভিন্ন ধৰণৰ বিষয়বস্তুৰ বিষয়ে আমি আলোচনা কৰিম ছ' থেংক ইউ ষ্টুডেণ্টছ খুব আশা কৰিছোঁ তোমালোকে বুজিব পাৰিছা খুব সহজ খুব সুন্দৰ যে সমাজ পৰিৱৰ্তন মানেনো কি আমি স আমাৰ সকলোৰে দৈনন্দিন জীৱনত ঘটি থকা কিছুমান ঘটনা আৰু আচলতে পৰিঘটনা আমাৰ বিশ্বাস পৰম্পৰা আমি আমাৰ এই আচলতে বিষয়বস্তু আমি বুজাৰ পিছত আমি আমাৰ নিজৰ মাজত হোৱা যিবোৰ নেকি পৰিৱৰ্তন সেই আচলতে পৰিৱৰ্তনবোৰৰ বিষয়ে আমি এবাৰ অনুভৱ কৰিলে আচলতে বা আচলতে আমি আচলতে ফিল কৰিলে আমি গম পাম যে কেনেধৰণে পৰিৱৰ্তনবোৰ হৈ উঠে চ' অ'কে থেংক ইউ